হেল্ল' এভৰিৱান, আশা ৰাখিছোঁ সকলোৱে ভালে আছে। আজিৰ এই ভিডিঅ'টোত আমি ক্লাছ 10 ইংলিছ ফাৰ্ষ্ট লাইট বুকৰ দ্য টেল অফ কাষ্টাৰ্ড দ্য ড্ৰেগন চেপ্টাৰটো আৰম্ভ কৰিম। প্ৰথমতে এই পয়েমটো ষ্টাৰ্ট কৰাৰ আগতে এই ব্লু বক্সলৈ মন কৰিবা কি লিখা আছে। কি কৈছে ব্লু বক্সলৈ মন কৰা, কৈছে যে দিছ পয়েম ইজ ৰিটেন ইন দ্য ষ্টাইল অফ এ বেলেড। কি কৈছে এই পয়েমটো এটা বেলেডৰ ষ্টাইলত লিখা আছে। বেলেড এই ৱাৰ্ডটো মন কৰিবা, ভেৰি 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 ইম্পৰ্টেণ্ট। এই বেলেড ৱাৰ্ডটোৰ ওপৰত বহুত বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন আহে তোমালোকৰ এক্সামত ডাইৰেক্ট সুধে এই বেলেড ৱাৰ্ডটোৰ মিনিং কি। এই বেলেড ৱাৰ্ডটোৰ মিনিং হ'ল তোমালোকে লিখা যে এ ছং অৰ পয়েম ডেট এ ষ্টৰী। বেলেড শব্দটোৰ অৰ্থ হ'ল যে এ ছং এটা গান অৰ্থাৎ এটা পয়েম, এটা কবিতা ডেট টেলছ এ ষ্টৰী যোনটোৱে এটা কাহিনীক দৰ্শায় বুজায়। You must be familiar with ballads that narrates tales of courage or heroism. তোমালোকে ফেমিলিয়াৰ হ'বা মানে জানিবা উইথ বেলেডছ, এনেকুৱা ধৰণৰ বেলেডৰ ডেট নেৰেটছ কয় টেলছ অফ কাৰেজ মানে সাহস আৰু হিৰ'ইজিমৰ ওপৰত। দিছ পয়েম ইজ এ হিউমাৰাছ বেলেড ক্ল'জ টু এ পেৰডি। এই পয়েমটো এটা হিউমাৰাছ মানে পঢ়িলে মানে আনন্দ মানে হাঁহিবলকে বেলেড ক্ল'জ টু এ পেৰডি। এইবোৰ ৱাৰ্ডটো আমি মিনিংবোৰ চাম। প্লিজ ৰিড ইট এলাউড পেইং এটেনশ্যন টু দ্য ৰিডম। তোমালোকে এই ৱাৰ্ডবোৰলৈ মন কৰিবা। প্ৰথমে কি কৈছে ষ্টৰী মিনছ লাৰ্ণিং মৰেল লেচন। ষ্টৰী পঢ়িলে আমি কি শিকিবলৈ পাওঁ, নীতি শিক্ষা মানে লাৰ্ণিং এবাউট মৰেল লেচন। আৰু ইয়াতে ৱাৰ্ড দিয়া আছে এটা ফেবল মানে ইট মে হেভ মৰেল লেচন অৰ নট। মানে ফেবল টাইপ ষ্টৰীটো তোমালোকে মৰেল লেচন থাকিব পাৰে অৰ্থাৎ নাথাকিব পাৰে। আৰু এটা ৱাৰ্ড আছে পেৰডি। মই তোমালোক কৈছোঁ নহয় যে তোমালোকক এই মিনিংবোৰ বুজাই দিম। এই পেৰডি ৱাৰ্ডটোলৈ মন কৰিবা। পেৰডি মানে হ'ল এ হিউমাৰাছ ইমিটেশ্যন অফ এ চিৰিয়াছ পিচ অফ লিটাৰেচাৰ। মানে এটা চিৰিয়াছ কথা তোমালোকে হাঁহি ধেমালিৰে কৈ আছা উইদাউট এনি চিৰিয়াছ নোট, বিনা মানে চিৰিয়াছ হৈ তোমালোকে হাঁহি ধেমালিৰে সেই কথাটো কৈ আছা, সেইটোকে কয় পেৰডি। এয়া আছিল। আৰু এটা আছে তোমালোকে লিটিল মন কৰিবা, মানে এটা চাইল্ড লাইক আৰু এটা ইনোচেণ্ট টোনক মানে বুজাইছে লিটিল ৱাৰ্ডটোৱে, তোমালোকে পাবা। আহা আমি ফাৰ্ষ্ট ষ্টেঞ্জালৈ মুভ অন কৰোঁ। কি কৈছে বেলিণ্ডা লিভড ইন এ লিটিল হোৱাইট হাউচ। এই বেলিণ্ডা কোন হয়? বেলিণ্ডা এজনী সৰু ছোৱালী হু লিভড ইন এ লিটিল হোৱাইট হাউচ। এটা হোৱাইট হাউচত কি কৈছে যে বেলিণ্ডা এ স্মল গাৰ্ল হু লিভড ইন এ হোৱাইট হাউচ with a little black kitten and a little grey mouse. With a little black kitten and a little grey mouse, and a little yellow dog and a little red wagon and a really truly little pet dragon. ফাৰ্ষ্ট ষ্টেঞ্জাটো তোমালোকক কি কৈছে যে বেলিণ্ডা ক'ত থাকে, বেলিণ্ডা কাৰ লগত থাকে আৰু বেলিণ্ডাৰ ফ্ৰেণ্ডছবোৰ কোন হয়। যে বেলিণ্ডা নামৰ এজন সৰু ছোৱালীয়ে ক'ত থাকে, লিভড ইন এ লিটিল হোৱাইট হাউচ, এটা সৰু হোৱাইট হাউচত বসবাস কৰে। আৰু উইথ এ লিটিল ব্লেক কিটেন, কাৰ লগত? উইথ ব্লেক কিটেন, এটা সৰু মানে মেকুৰীৰ পোৱালিৰ লগত। এণ্ড লিটিল গ্ৰে মাউচ, মানে এটা গ্ৰে কালাৰৰ মাউচৰ লগত। এণ্ড এ লিটিল য়েল্ল' ডগ, এটা য়েল্ল' ডগৰ লগত। এণ্ড লিটিল ৰেড ৱেগন, এটা ৰেড ৱেগনৰ লগত। তোমালোকে স্ক্ৰীণত দেখিছা। এণ্ড ৰিয়েলিঅ' ট্ৰুলিঅ' লিটিল পেট ড্ৰেগন। আৰু ৰিয়েলিঅ' ট্ৰুলিঅ' মানে মিনছ ৰিয়েলি এণ্ড ট্ৰুলি, মানে এটা প্লেফুল মিনিং দিছে ইয়াতে, প্লেফুল চেন্সত কৈছে। সেইকাৰণে এটা মিলাবৰ কাৰণে কৈছে যে ৰিয়েলিঅ' ট্ৰুলিঅ' লিটিল পেট ড্ৰেগন, এটা ড্ৰেগনৰ লগত বসবাস কৰে। কোনে বসবাস কৰে? বেলিণ্ডাই। আহা আমি ছেকেণ্ড ষ্টেঞ্জালৈ মুভ অন কৰোঁ। কি কৈছে নাও দ্য নেম অফ দ্য লিটিল ব্লেক কিটেন ৱাজ ইংক। এই ছেকেণ্ড ষ্টেঞ্জাৰত তোমালোকক কি কৈছে যে মানে আমাৰ যে যোনবোৰ কেৰেক্টাৰ্ছ আছে যে লিটিল ব্লেক কিটেন, লিটিল গ্ৰে মাউচ, এইবোৰৰ নামবোৰ কৈছে, মানে কেৰেক্টাৰ্ছবোৰৰ নাম দিছে। এণ্ড লিটিল ব্লেক কিটেন ৱাজ ইংক, মানে আমাৰ লিটিল ব্লেক কিটেনৰ নাম কি আছিল? ইংক। এণ্ড লিটিল গ্ৰে মাউচ শ্বি কল্ড হিম ব্লিংক, মানে গ্ৰে মাউচ যোনটো আছিল তাৰ নাম কি আছিল? ব্লিংক। এণ্ড লিটিল য়েল্ল' ডগ ৱাজ শ্বাৰ্প এজ মাষ্টাৰ্ড, মানে য়েল্ল' ডগটো বহুত বেছি শ্বাৰ্প আছিল, মানে চাতুৰ আছিল, চালাক চাতুৰ। was sharp as mustard, but the dragon was coward and she called him custard. And dragon was coward মানে ভয় পাদুৰা আর কি, ডৰপোক। and dragon was coward and she called him custard, সেইকাৰণে তাৰ নাম কি আছিল? custard. but who was sharp মানে চালাক চাতুৰ, was মানে intelligent like dog. and her dog name was, ডগৰ নামটো কি আছিল? mustard. আহা আমি ছেকেণ্ড ষ্টেঞ্জাৰ মিনিংটো বুজো। ছেকেণ্ড ষ্টেণ্ডাৰ্ড কৈছে যে নাও দ্য নেম অফ দ্য লিটিল ব্লেক কিটেন ৱাজ ইংক। ইংক মানে কি?
ইংক মানে চিয়াহী ইংকৰ কালাৰ কি ডাৰ্কনেছ এণ্ড ষ্টিল আৰু সেকেন্ড লাইন কৈছে যে এণ্ড লিটিল গ্ৰে মাউচ হি কল্ড হিম ব্লিংক ব্লিংক মানে কি কুইক মুভমেণ্ট মানে একপলকতে মানে গায়ব হৈ যোৱা মানে কুইক মুভমেণ্ট কৰে মানে তুমি দেখিছা তোমালোকে মাউচ দেখিবা যে এতিয়া ইয়াতে এতিয়া ইয়াতে মানে তোমালোকে ব্লিংক কৰোঁতেই মানে মাউচটো গায়ব হৈ যায় সেইকাৰণে ব্লিংক ৱাজ কুইক মুভমেণ্ট ব্লিংক মিনছ কুইক মুভমেণ্ট এণ্ড মাষ্টাৰ্ড মানে চাৰছো তোমালোকে গমে পোৱা ৱাজ শাৰ্প মানে স্পাইচি এলাৰ্ট এণ্ড এনাৰ্জেটিক সেইকাৰণে মাষ্টাৰ্ড কৈছে কাক মাষ্টাৰ্ড বুলি ডিনট কৰিছে ইয়াতে য়েল্ল' ডগক এণ্ড কাষ্টাৰ্ড কাষ্টাৰ্ড মানে কি ছফ্ট চুইট ফুড মানে ইয়াতে কাক কাষ্টাৰ্ড বুলি কৈছে ড্ৰেগনক সাধাৰণতে ড্ৰেগন মানে কি ড্ৰেগন বুলিলে আমি কি বুজো এটা কি চিনাৰিঅ' আমাৰ মাইণ্ডত ফৰ্ম হয় যে ড্ৰেগন মিনছ আ লাৰ্জ এণ্ড পাৱাৰফুল এনিমেল মানে নাকেৰে ধোৱা মানে নাকেৰে ফ্লেম থ্ৰু কৰা মানে লাৰ্জ এণ্ড ষ্ট্ৰং এনিমেল ৰাইট বাট ইয়াতে কি কৈছে বাট দ্য ড্ৰেগন ৱাজ কাৱাৰ্ড মানে ডৰপোক এণ্ড শ্বি কল্ড হিম কাষ্টাৰ্ড মানে তাক কাষ্টাৰ্ড বুলি মাতিছে কাষ্টাৰ্ড মানে কি ছফ্ট এণ্ড চুইট ফুড ইয়াতে কাষ্টাৰ্ড বুলি ডিনট কৰিছে কাষ্টাৰ্ড ইয়াতে নামটো কি কি বুজাইছে মানে ইয়াতে আইৰনি দিছে বিকজ হি ইজ একচুৱেলি কাৱাৰ্ড এণ্ড টিমিড মানে তাই কাৱাৰ্ড মানে ডৰপক আছিল এণ্ড টিমিড মানে পালতু আছিল চ' সেইকাৰণে ইয়াতে কাষ্টাৰ্ডটোৱে ডিনট কৰিছে আৰু ইয়াতে এটা কি পইণ্টিং ডিভাইচ ফৰ্ম হৈছে আইৰনি অ'কে ফাৰ্ষ্ট ষ্টেঞ্জাত এটা তোমালোকৰ এটা ৰাইমিং স্কিম ফৰ্ম হৈছিল তোমালোকে চাবা যে বেলিণ্ডা লিভড ইন এ লিটিল হোৱাইট হাউচ চ' এৰে ডিনট কৰিছোঁ উইথ এ লিটিল ব্লেক কিটেন এণ্ড এ লিটিল গ্ৰে হাউচ মাউচ মিল আছে নাই চ' বিৰে ডিলিট কৰিছোঁ এণ্ড লিটিল য়েল্ল' ডগ এণ্ড লিটিল ৰেড ৱেগন মিল আছে ইয়াতে ৰাইমিং স্কিমটো অলপমান ভুল হৈছে তোমালোকে শুদ্ধ কৰি ল'বা ফাৰ্ষ্টতে কি কৈছে ফাৰ্ষ্ট লাইনটো বেলিণ্ডা লিভড ইন লিটিল হোৱাইট হাউচ চ' উইথ এ লিটিল ব্লেক কিটেন এণ্ড লিটিল গ্ৰে হাউচ মাউচ মিল খাইছে চ' ফাৰ্ষ্ট ৰাইমিং স্কিমটো কি হ'ব এ and little yellow dog and little red wagon wagon মিল নাই so b and really truly little pet dragon wagon and dragon মিল আছে so b এই ওয়ার্ডটোৰ রাইমিং স্কিম কি হ'ব a b এইটো তোমালোকে লিখিবা ইয়াতে অলপ ভুল দিয়া আছে টাইপিং মিষ্টেক হৈছে আৰু আমি ফাৰ্ষ্ট ষ্টেঞ্জাটো পঢ়ি কি পালো আমি পালো যে ইয়াতে লিটিল ওয়ার্ডটো বহুত বেছি ইউজ হৈছে যে লিটিল হোৱাইট হাউচ লিটিল ব্লেক কিটেন লিটিল গ্ৰে মাউচ লিটিল ৰেড ৱেগন এ লিটিল ব্লেক ড্ৰেগন এই লিটিল ওয়াৰ্ডটোৱে কি ডিনট কৰিছে এটা চাইল্ডিছ বিহেভিয়াৰ মানে চাইল্ড লাইক এণ্ড ইন'চেণ্ট টোন চাইল্ড মানে বাচ্চাৰ দৰে মানে দেখুৱাইছে আমাৰ পয়েটে এনে ইন'চেণ্ট টোন এটা ইন'চেণ্ট টোন বুজাইছে চ' ইয়াতে লিটিল ওয়াৰ্ডটো কি ডিনট কৰিছে চাইল্ড লাইক এণ্ড ইন'চেণ্ট টোন এণ্ড ফাৰ্ষ্ট ষ্টেঞ্জা আমি কৈছিলোঁ যে কি ডিনট কৰিছে আমাৰ কেৰেক্টাৰ্ছবোৰ যে পয়েমত কোনে কোনে আছে হয় সেকেন্ড ষ্টেঞ্জা ডিনোটস পেট নেম অফ দ্য পয়েম মানে এই পেটবোৰৰ নামবোৰ আমি পালোৱে ইতিমধ্যে যে ব্লেক কিটেন ৱাজ ইংক এণ্ড গ্ৰে মাউচ ৱাজ ব্লিংক এণ্ড দ্য য়েল্ল' ডগ ৱাজ sharp as mustard so mustard and the dragon was covered and she called him custard so এইবোৰ আমাৰ পেট নেমছবোৰ আমাৰ সেকেন্ড ষ্টেঞ্জাত আমি গম পালো আহা আমি এতিয়া থাৰ্ড ষ্টেঞ্জালৈ মুভ অন কৰোঁ কি কৈছে Custard the dragon had big sharp teeth মানে ইয়াতে কি বুজাইছে ড্ৰেগনৰ চিনাৰিঅ'টো মানে ড্ৰেগনটো দেখিবলৈ কেনেকুৱা আচলতে মানে এটা কাল্পনিক মানে এটা হয় তথাপিও আমি ভাবি লওঁ ইয়াতে দিয়া আছে যে Custard the dragon had a big sharp teeth ড্ৰেগনৰ কি থাকে বিগ শাৰ্প টিথ থাকে and spikes on top of him and scales under beneath মানে শৰীৰত কি থাকে কাটা on the top of him obviously ড্ৰেগনত তো কাটা থাকিবই and scales under beneath তাৰ তলত স্কেলছৰ দাগ আছে under beneath তলত mouth like a fireplace chimney from a nose মানে নাকেৰে কি ওলায় ফ্লেম থ্ৰু হয় মানে জুই ওলায় and a really truly daggers on his toes মানে really truly মানে কি ইয়াতে মই আকৌ কৈছো যে ইয়াতে প্লেফুল টোন দিছে আমাৰ পয়েটে কি and really truly daggers on his toes তাৰ কি daggers বুলি কৈছে আমাৰ থাৰ্ড ষ্টেণ্ডাৰ্ড কি বুজাইছে মানে ফিজিকেল এপিয়াৰেন্স অফ দ্য ড্ৰেগন মানে থাৰ্ড ষ্টেণ্ডাৰ্ডটো কি ডিনেট কৰিছে মানে ড্ৰেগনটো দেখিবলৈ কেনেকুৱা তাৰ ফিজিকেল এপিয়াৰেন্সটো কেনেকুৱা সেইটোৱে বুজাইছে আমাৰ থাৰ্ড ষ্টেণ্ডাৰ্ড মানে হাউ হি ৱাজ পাৱাৰফুল ফিয়াৰছাম ইণ্টিমিডেটিং ডেঞ্জাৰাছ মানে আৰু ইয়াতে এটা ৱৰ্ড লিখিছে কণ্ট্ৰাষ্ট দিছে কাৱাৰ্ডলি পাৰ্চনেলিটি দিছে আকৌ দিছে আমাৰ কবিয়ে মানে ডৰপোক দিছে
স্কেলস ওয়ার্ডটোৰ মিনিং কি ৰাফ এণ্ড টাফ স্কিন কৈছে ন যে স্কেলস আণ্ডাৰ বিনিথ এই ওয়াৰ্ডটোৰ মিনিং হ'ল ৰাফ এণ্ড টাফ স্কিন কাৰ ৰাফ এণ্ড টাফ স্কিন আমাৰ ড্ৰেগনৰ আৰু এটা ওয়াৰ্ড আছে তোমালোকে মন কৰিবা ডেগাৰ্ছ অন হিজ টোজ বুজিছে ন ডেগাৰ্ছ অন হিজ টোজ এই ওয়াৰ্ডটোৰ মিনিং হ'ল দ্য ড্ৰেগন Custard had extremely sharp pointed claws or nails that resembles dangerous sharp blades knives. Dragon obviously মানে নাখুনবোৰ থাকে ন নখুবোৰ বহুত বেছি sharp like tiger যেনেকুৱা tiger চাই বেছি অলপ মানে sharp হ'ব সেইটোৱে কৈছে that dragon custard had extremely sharp pointed claws or nails that resemble dangerous sharp blades knives মানে ব্লেডৰ দৰে মানে জুঙা সেইটোৱে কৈছে আমাৰ থাৰ্ড ষ্টেঞ্জাটোত মানে ড্ৰেগনৰ ফিজিকেল এপিয়াৰেন্সটো কেনেকুৱা ড্ৰেগনটো দেখিবলৈ কেনেকুৱা এতিয়া ফ'ৰ্থ ষ্টেঞ্জালৈ মুভ অন কৰোঁ কি কৈছে বেলিণ্ডা ৱাজ এজ ব্ৰেভ এজ বেৰেল ফুল অফ বিয়াৰ্ছ কি কৈছে বেলিণ্ডা ৱাজ এজ ব্ৰেভ এজ বেৰেল ফুল অফ বিয়াৰ্ছ বেলিণ্ডাই বৰ সাহসী আছিল এজ বেৰেল ফুল অফ বিয়াৰ্ছ এটা যোদ্ধাৰ দৰে এণ্ড ইংক এণ্ড ব্লিংক চেষ্ট লায়ন ডাউন দ্য ষ্টেয়াৰ্ছ মানে কি কৈছে ইংক আৰু ব্লিংকে ইংক কোন আছিল আমাৰ কিটেন এণ্ড ব্লিংক কোন আছিল আমাৰ গ্ৰে মাউচ চেষ্ট লায়ন ডাউন দ্য ষ্টেয়াৰ্ছ মানে ইহঁতে ইমান সাহস আছিল যে এটা লায়নক মানে ভগাব পাৰে সিহঁতৰ ঘৰৰ পৰা ডাউন দ্য ষ্টেয়াৰ্ছ চিৰিৰে ভয় খুৱাই মানে তাহাঁতক মাৰি পিটি মানে উলিয়াই দিয়ে ঘৰৰ পৰা কোনে উলিয়াই দিয়ে আমাৰ ইংক আৰু ব্লিংকে মানে কোন হয় এইবোৰ ইংক কোন আছিল আমাৰ কিটেন আৰু ব্লিংক কোন আছিল আমাৰ গ্ৰে মাউচ আৰু কি কৈছে মাষ্টাৰ্ড ৱাজ এজ ব্ৰেভ এজ টাইগাৰ ইন এ ৰেয়াৰ কেজ মাষ্টাৰ্ড কোন আছিল আমাৰ ডগ মাষ্টাৰ্ড ৱাজ ব্ৰেভ মানে বৰ সাহসী আছিল এজ টাইগাৰ ইন এ ৰেজ মানে এটা টাইগাৰ যেনেকুৱা এটা ৰেজ মানে ৰেজত থাকে খঙত থাকে অৰ্থাৎ তোমালোকে ক'ব পাৰা যে পিঞ্জিৰাত বন্দী হৈ থকা যেনেকুৱা এটা টাইগাৰ বাট কাষ্টাৰ্ড ক্ৰাইড ফৰ এ নাইচ ছেফ কেজ মানে কাষ্টাৰ্ড বুলিলে তোমালোকে কাক বুজাইছে ড্ৰেগন বুজাইছে সি কান্দি আছে ফৰ নাইচ ছেফ কেজ এটা পিঞ্জিৰাৰ বাবে মানে সি পিঞ্জিৰাত বন্দী হ'ব খুজিছে কোনে এই ড্ৰেগনে ফ'ৰ্থ ষ্টেঞ্জাৰ কি বুজাইছে আমাক এটা পয়েটিক ডিভাইচ ইউজ হৈছে তোমালোকে চাবা যে বেলিণ্ডা ৱাজ এজ ব্ৰেভ এজ বেৰেল ফুল অফ বিয়াৰ্ছ ইয়াতে এজ ৱৰ্ডটো বহুত বেছি ইউজ হৈছে চ' ইয়াতে চিমিলি ইউজ হৈছে মই তোমালোক বুজাইছোঁ যে এইবোৰ পয়েটিক ডিভাইচ যোনবোৰ এজ ইউজ হয় তাতে চিমিলি পয়েটিক ডিভাইচ ইউজ হৈছে চ' এজ বেৰেল ফুল অফ বিয়াৰ্ছ ইন ফাৰ্ষ্ট ষ্টেঞ্জা এইটো কি পয়েটিক ডিভাইচ ইউজ হৈছে চিমিলি আৰু এটা পয়েটিক ডিভাইচ ইউজ হৈছে যে হাইপাৰবল পয়েটিক ডিভাইচ মানে এই তোমালোকে যোনটো ষ্টেঞ্জা আছে ফ'ৰ্থ ষ্টেঞ্জা বেলিণ্ডা ৱাজ এজ ব্ৰেভ এজ বেৰেল ফুল অফ বিয়াৰ্ছ এণ্ড ইংক এণ্ড ব্লিংক চেষ্ট লায়ন ডাউন দ্য ষ্টেয়াৰ্ছ মাষ্টাৰ্ড ৱাজ এজ ব্ৰেভ এজ টাইগাৰ ইন এ ৰেজ বাট কাষ্টাৰ্ড ক্ৰাইড ফৰ এ নাইচ ছেফ কেজ বহুত বেছি মানে দীঘলীয়াকৈ ক'ব বিচাৰিছে সেইকাৰণে টু ইলাষ্ট্ৰেট ইন এ লেংথি টোন ইয়াকে কোৱা হয় হাইপাৰবল পয়েটিক ডিভাইচ ইয়াতে হাইপাৰবল পয়েটিক ডিভাইচ ইউজ হৈছে আৰু এটা টোন দিছে ইয়াতে এক্সেজাৰেট টোন এণ্ড হিউমাৰাছ মানে শুনি হাঁহি উঠিছে লেন্দি হৈছে বাট হাঁহি উঠিছে যে এটা ড্ৰেগনে এটা কি নাইচ ছেফ কেজ বিচাৰিছে ছেফ কেজ টু বি প্ৰটেক্টেড এণ্ড মাষ্টাৰ্ড ৱাজ এজ ব্ৰেভ এজ টাইগাৰ ইন এ ৰেজ মাষ্টাৰ্ড এটা মানে ডগে আৰু এটা চুহাই কি কৰিছে লায়নক মানে খেদি পঠাইছে ঘৰৰ পৰা তো এইবোৰ শুনি হাঁহি উঠিছে নে নাই এটা হিউমাৰাছ ৱে টোন ইউজ হৈছে নে নাই চ' ইয়াতে টোনটো কি এক্সেজাৰেটেড এণ্ড হিউমাৰাছ এতিয়া ফিফথ ষ্টেঞ্জালৈ মুভ অন কৰোঁ কি কৈছে বেলিণ্ডা টিকল্ড হিম শ্বি টিকল্ড হিম আনমাৰ্চিফুল বেলিণ্ডা কি কৰিছে টিকল্ড কৰিছে মানে তাক টন কৰিছে টিজ কৰিছে কাক কৰিছে ড্ৰেগনক টিজিং হিম ফৰ বিং টিমিড আনমাৰ্চিফুল মেনাৰ ইংক ব্লিংক এণ্ড মাষ্টাৰ্ড দে ৰুডলি কল্ড হিম পাৰ্চিবল ৱৰ্ডটোৰ মিনিং কি মানে নেম এছ'চিয়েট উইথ ব্ৰেভাৰী বাট ইয়াক ইংক ব্লিংক আৰু মাষ্টাৰ্ড দে ৰুডলি কল্ড হিম পাৰ্চিবল মানে ডৰপক কৈছে দে অল ছেট লাফিং ইন দ্য লিটল ৰেড ড্ৰেগন ৰেড ড্ৰেগনত বহি তেওঁলোকে হাঁহিছে এণ্ড ৰিয়েলিও ট্ৰুলি কাৱাৰ্ডলি ড্ৰেগন ৰিয়েলিও ট্ৰুলি মানে কি কৈছে প্লেফুল টোন ইউজ হৈছে মই তোমালোকক আকৌ কৈছোঁ এণ্ড কাৱাৰ্ডলি ড্ৰেগন মানে কাক কৈছে ডৰপক ড্ৰেগনক কৈছে কাক কৈছে ড্ৰেগনক কৈছে ফিফথ ষ্টেঞ্জাত কি বুজাইছে আহা তোমালোকে চোৱা টিকল্ড হিম মানে কি মানে প্লেফুল টিজ মানে তাক জুকাইছে কোনে জুকাইছে বেলিণ্ডাই এণ্ড আনমাৰ্চিফুল ৱৰ্ডটোৰ মিনিং কি টিজিং হিম ফৰ বিং টিমিড মানে তাক টিজ কৰিছে টন্টিং মানে তাক জুকাই আছে ফৰ বিং টিমিড মানে তক এইটো লাগে সেইটো লাগে তক ঘৰতে ৰাখিব লাগে তোক নাইচ ছেফ কেছ লাগে সেইটো কাৰণে তাক টন কৰিছে কোনে কৰিছে বেলিণ্ডাই
পাৰ্চিবল মানে কি নেম এছ'চিয়েট উইথ ব্ৰেভাৰী যোনবোৰ নাম লাইক বীৰ মানুহৰ নাম তাক সিহঁতকে পাৰ্চিবল কৈছে কিন্তু ইয়াতে কি কৈছে ইংক ব্লিংক এণ্ড মাষ্টাৰ্ড দে ৰুডলি কল্ড হিম বেয়াকৈ তাক পাৰ্চিবল কৈছে মানে ডাৰ্পক বুজাইছে এণ্ড কৰ্ডলি ড্ৰেগন মানে এমফাচাইজ কাষ্টাৰ্ছ কৰ্ডাইজ মানে তাই যে ভয় খায় সেইটোকে এমফাচাইজ কৰিছে কৰ্ডলি ড্ৰেগনক এণ্ড ফিফথ ষ্টেঞ্জা এড টু দ্য হিউমাৰাছ এণ্ড চাইল্ডলাইক টোন অফ দ্য পয়েম ফিফথ ষ্টেঞ্জা কি কৰিছে এটা হিউমাৰাছ টোন এড হৈছে আৰু এটা চাইল্ডলাইক টোন এড হৈছে এই পয়েমটোৰ ভিতৰত এতিয়া আমি ষ্টেঞ্জা নাম্বাৰ 6 লৈ মুভ অন কৰোঁ কি কৈছে বেলিণ্ডা গিগল্ড টিল শ্বি শুক দ্য হাউচ বেলিণ্ডা কি কৰিছে গিগল্ড মানে গিগল ৱৰ্ডটোৰ মিনিং হৈছে হাঁহা টিল শ্বি শুক দ্য হাউচ বেলিণ্ডা ইমান জোৰে হাঁহিছে তেতিয়ালৈকে মানে হাউচটো মানে মানে হাতে সি পাগল যেন অৱস্থা যেন নোহোৱা হয় তাৰ এনেকুৱা ইমান জোৰে হাঁহিছে এণ্ড ব্লিংক ছেড উইক মানে এটা চাউণ্ড কাৰ চাউণ্ড মাউচৰ হুইচ ইজ গিগলিং ফ্ৰম এ মাউচ মানে মাউচৰ এটা হাঁহা ইংক এণ্ড মাষ্টাৰ ৰুডলি আস্কড হিজ এজ ইংক আৰু মাষ্টাৰ্ডে কি কৰিছে ইংক কোন মাউচ আৰু মাষ্টাৰ্ড কোন আমাৰ ডগ ৰুডলি আস্ক মানে তাক ৰুডলি সুধিছে এই তোৰ বয়স কিমান কাক সুধিছে ড্ৰেগনক when Custard cried for a nice safe cage আৰু কাষ্টাৰ্ডে কি কৰিছে কান্দিছে এটা সেফ মানে এটা পিঞ্জৰাৰ বাবে যে মোক এটা পিঞ্জৰা লাগে তাতে মই থাকিব বিচাৰিছো কাক পিঞ্জৰা লাগে আমাৰ ড্ৰেগনক এই 6 নম্বৰ ষ্টেণ্ডাৰটোত এইটোৱে আছিল 6 নম্বৰ ষ্টেণ্ডাৰত এটা কৈছে যে ব্লিংক ছেড উইক মানে এক্সাজাৰেশ্যন পজিটিভ মানে ইয়াতে উইক মানে কি এটা মাউচৰ হাহা সাউন্ড ইউজ কৰিছে তো ইয়াতে কি পজিটিভ হৈছে যে এক্সাজাৰেশ্যন মানে পেটছবোৰৰ সাউন্ড এড কৰিছে সো ইয়াতে কি পজিটিভ এক্সাজাৰেশ্যন আৰু এটা কি কৈছে ইয়াতে এটা চাইল্ডিশ মিন্স নেগেটিভ এণ্ড চাইল্ড লাইক কিছুমান কেৰেক্টাৰ্ছ থাকে সেইবোৰ হৈছে পজিটিভ যোনবোৰ মানুহে মানে কেৰেক্টাৰ্ছে ইয়াতে চাইল্ডিশ বিহেভিয়াৰ কৰিছে সিহঁতে নেগেটিভ ৱেট কৰিছে আৰু চাইল্ড লাইক যোনবোৰ কৰিছে সিহঁতে পজিটিভ ৱেট কৰিছে এণ্ড ছিক্স ষ্টেঞ্জা কি কৰিছে ডিনোট কৰিছে ডিছপাইট দ্য টন্টিং এণ্ড হিউমিলিয়েশ্যন হি কণ্টিনিউজ টু প্ৰায়ৰিটাইজ হিজ অ'ন ছেফটি অভাৰ হিজ প্ৰাইড ডিগনিটি মানে কি কৈছে 6 নম্বৰ ষ্টেঞ্জাটোত মানে টন্টিং মানে সহ্য কৰিছে অত্যাচাৰ কোনে মানে টিজ কৰিছে আৰু ফিৰ ডিষ্টাৰ্ব কৰিছে কোনে কৰিছে আমাৰ বেলিণ্ডাই আৰু তাৰ ফ্ৰেণ্ডছবোৰে ইংক মাষ্টাৰ্ড কাক কৰিছে কাষ্টাৰ্ডক কৰিছে হিউমিলেট কৰিছে হি কণ্টিনিউজ টু প্ৰায়ৰিটাইজ মানে তাক লাগে হিজ অ'ন ছেফটি অভাৰ হিজ প্ৰাইড ডিগনিটি যে মোক এটা কেছ লাগে য'ত মই থাকিব বিচাৰিছোঁ এইটোৱে আছিল এই 6 নম্বৰ ষ্টেঞ্জাটোৰ মিনিং এতিয়া আমি 7 নম্বৰ ষ্টেঞ্জালৈ মুভ অন কৰোঁ কি কৈছে Suddenly they heard a nasty sound. ইয়াতে দুবাৰ suddenly wordটো ৰিপিট হৈছে মানে প্লেফুল মিনিং দিছে suddenly they heard a nasty sound and mustard growled and they all looked around কি কৰিছে মাষ্টাৰ্ডে growled and they looked around মানে আশে দেখিছে যে কি হ'ল meowটো কি cried ink and oh cried blink meow মানে meow plus ouch so meow মানে এটা কেটৰ সাউন্ড দিছে এইটো এক্সাজাৰেশ্যন মানে পজিটিভ ইউজ হৈছে তোমালোকে মন কৰিবা ক্ৰাইড ইংকে কান্দিছে এণ্ড আউ ক্ৰাইড বেলিণ্ডা কি অহ বুলি কান্দিছে ফৰ দেয়াৰ ৱাজ এ পাইৰেট ক্লাইম্বিং ইন দ্য উইণ্ডো এয়া হৈছে পাইৰেট মানে কি সমুদ্ৰী ডাকুবোৰ যে থাকে ন যোনে ডাঙৰ শিপছ লৈ আহে সেইটোকে কৈছে পাইৰেট মানে সমুদ্ৰী ডাকু এতিয়া আমি চাম যে 7 নম্বৰ ষ্টেঞ্জাটো কি কৈছে এটা ৱাৰ্ড কৈছে suddenly they heard a nasty sound nasty word to meaning কি a noise that is highly unpleasant harsh jarring or disturbing to hear মানে এটা নয়েজ মানে which is unpleasant মানে শুনিবলৈ বেয়া আৰু এটা ৱৰ্ড কৈছে মিয়াও মই তোমালোকক কৈছিলো যে মিয়াউচ মানে কি মিয়াও প্লাস আউচ মানে স্কেয়াৰ্ড সাউন্ড মানে কেটাৰ সাউন্ড কাৰ ইংকৰ এণ্ড উইন্ডা মানে কি উইন্ডো মানে এটা প্লেফুল মিনিং দিছে কাৰণে ইয়াতে উইন্ডো লিখিছে সিধা কাছে কথা ই কৈছ না এতিয়া আমি 8 নম্বৰ ষ্টেঞ্জালৈ মুভ অন কৰোঁ কি কৈছে পিস্তল ইন হিজ লেফ্ট হেণ্ড পিস্তল ইন হিজ ৰাইট হেণ্ড মানে পাইৰেটৰ ফিজিকেল এপিয়াৰেঞ্চটো কৈছে যে পাইৰেটটো কেনেধৰণৰ আছিল পিস্তল ইন হিজ হেণ্ড লেফ্ট হেণ্ড এণ্ড পিস্তল ইন হিজ ৰাইট হেণ্ড এণ্ড হি হেল্ড ইন হিজ টিথ এ কাটলেছ ব্ৰাইট হিজ বিয়াৰ্ড ৱাজ ব্লেক ওৱান দেট ৱাজ উড তাৰ এটা ভৰি কি আছিল উডৰ আছিল ইট ৱাজ ক্লিয়াৰ দেট দ্য পাইৰেট মিন নো গুড মানে পাইৰেটটো কিহৰ কাৰণে আছিল কিবা এটা মিছনৰ কাৰণে আহিছিল
কিবা এটা কৰিবৰ কাৰণে আহিছিল কোনে আহিছিল পাইৰেটে এনেকা ধৰণৰ এপিয়াৰেন্স আছিল আমাৰ পাইৰেটৰ যে পিস্তল ইন হিজ লেফ্ট হেণ্ড আৰু এনে কাটলেছ ব্ৰাইট এনে sword on his one hand এটা হেণ্ডত কি আছিল word মানে sword আছিল মানে তৰোৱাল আছিল এয়া আছিল তোমাৰ পাইৰেটৰ ফিজিকেল এপিয়াৰেন্স মানে দেখিবলৈ কেনেকুৱা আছিল চাইছে কিমান ভয়ানক পাইৰেটটো মানে দেখিয়ে ভয় লাগি যায় এতিয়া আমি এইচ ষ্টেঞ্জাৰ মিনিংটো বুজিম যে সিনাৰিঅ'টো কি আছিল এইচ ষ্টেঞ্জাৰ যে ডেঞ্জাৰাছ এণ্ড ৰেডি ফৰ ভায়োলেন্স মানে কিয় কাৰণে আহিছিল সিনাৰিঅ'টো কেনেধৰণে আছিল সিনাৰিঅ' অফ দ্য এইচ ষ্টেঞ্জাৰ যে ডেঞ্জাৰাছ এণ্ড ৰেডি ফৰ ভায়োলেন্স মানে ভায়োলেন্সৰ কাৰণে মানে মাৰামাৰীৰ কাৰণে ৰেডি হৈ আছিল কোনে ৰেডি হৈ আছিল আমাৰ পাইৰেটজনে মানে কাটলেছ ব্ৰাইট মানে এ টাইপ অফ sword তোমালোকে দেখিছা হাতত এটা তৰোৱালৰ টাইপ লৈ আছে মানে ভায়োলেন্সৰ কাৰণে এণ্ড পাইৰেট মিন্ট নো গুড এ টিপিকেল পাইৰেট who has left a rough and dangerous life মানে পাইৰেট মানে কি এ টিপিকেল পাইৰেট মানে এটা ভয়ানক পাইৰেট who has lived a rough and dangerous life মানে ভয়ানক লাইফ এটা জীৱন যাপন সি লৈ আহিছে বহক কৰিছে সো সি আহিছে কি কাৰণে ফৰ ভায়োলেন্স সো এই পাইৰেটটোকে চাই আমাৰ ইংক ব্লিংক বেলিণ্ডা এইবোৰে ভয় খাইছে এতিয়া আমি 9th ষ্টেঞ্জালৈ মুভ অন কৰোঁ কি কৈছে বেলিণ্ডা পেল এণ্ড শ্বি ক্ৰাইড হেল্প বেলিণ্ডা কি কৰিছে মানে ভয় খাইছে এণ্ড শ্বি ক্ৰাইড হেল্প মানে ভয় খাইছে হেল্প বুলি হেল্প বিচাৰিছে বাট মাষ্টাৰ্ড ফ্লিড উইথ এ টেৰিফাইড য়েল্প মাষ্টাৰে কি কৈছে ফ্লিড কৰিছে উইথ টেৰিফাইড য়েল্প ইংক ট্ৰিকল ডাউন টু দ্য বটম অফ দ্য হাউচ হোল্ড ইংকে ভয়তে হাউচ হোল্ডৰ তলত লুকাইছে এণ্ড লিটিল মাউচ ব্লিংক ষ্ট্ৰেটেজিকেলি মাউচ হোল মানে য'ত মানে নিগনিবোৰ লুকাই থাকে তাতে যাই লুকাইছে কোনে ব্লিংকে এতিয়া আমি 9th ষ্টেঞ্জাৰটো বুজিম য়েল্প মানে কি য়েল্প শব্দটোৰ মিনিং হৈছে এ শ্বৰ্ট এণ্ড শাৰ্প ক্ৰাই ইন পেইন মানে কোনে কৈছে যে য়েল্প বুলি যে বাট মাষ্টাৰ্ড ফ্লেড উইথ এ টেৰিফাইড য়েল্প মাষ্টাৰ্ড কোনে আছিল আমাৰ ডগটোৱে কি কৰিলে এ শ্বৰ্ট শাৰ্প ক্ৰাই ইন পেইন কান্দিলে ইন পেইনত বাট ষ্ট্ৰেটেজিকেলি কোনে গ'ল মাউচ হোল্ডত আমাৰ ব্লিংকে ব্লিংক ষ্ট্ৰেটেজিকেলি কোনে গ'লে আমাৰ ব্লিংকে ক'ত গ'ল মাউচ হোল্ডত যোনবোৰ জাগাত এই নিগনিবোৰ থাকে এণ্ড 9th ষ্টেঞ্জা ডিনোটছ কি দ্য পয়েটিক ডিভাইচ আইৰনি ইয়াতে কি ডিনোট কৰিছে আইৰনি ডিনোট কৰিছে যে ফাৰ্ষ্টত কি দেখাইছিল আমাক যে এইবোৰ বৰ সাহসী এইবোৰ বৰ ফিয়াৰলেছ মানে ভয় নকৰে কাকো বাট ইয়াতে কি হৈছে মানে পাইৰেটটো সোমাই অহাৰ লগে লগে সকলোৱে ভয় খালে এতিয়া আমি 11th ষ্টেঞ্জালৈ মুভ অন কৰোঁ কি কৈছে বাট আপ জাম্পড কাষ্টাৰ্ড স্নৰ্টিং লাইক এন ইঞ্জিন এতিয়া আমাৰ কোনে আহিলে আমাৰ মেইন হিৰো আমাৰ কোনে কাষ্টাৰ্ড মানে ড্ৰেগন জাম্প কৰিলে কাৰ ওপৰত আমাৰ পাইৰেটৰ ওপৰত ক্লাছড হিজ টেইল লাইক আইৰনছ ইন এ ডেঞ্জিয়ন ইমান জোৰে তাৰ মানে লেটুটো ইমান জোৰে মাৰিলে লাইক irons in a dungeon with a clatter and clank and jangling squirm he went at the pirate like a robin at worm মানে ৰবিন বাৰ্টে যেনেকুৱাকে এটা ৱাৰ্মৰ ওপৰত এটেক কৰে সেনেকুৱাকে এটেক কৰিবলৈ উঠিল কাৰ ওপৰত আমাৰ ড্ৰেগনে কাৰ ওপৰত পাইৰেটৰ ওপৰত যেনেকুৱাকে ৰবিন বাৰ্ট এটা ৱাৰ্মৰ ওপৰত এটেক কৰে সেনেকুৱাকে কোনে উঠি গ'ল আমাৰ ড্ৰেগনে আমাৰ মেইন হিৰো পাইৰেটৰ ওপৰত এটেক কৰিলে লাইক ৰবিন ইন ৱাৰ্ম ইয়াতে কি কৈছে স্নৰ্টিং লাইক এন এনজি মানে কি ব্ৰেথিং হেভিলি এণ্ড পিচফুলি কোনে ব্ৰেথ কৰিলে আমাৰ ড্ৰেগনে এণ্ড ডানজিয়ন মানে কি আণ্ডাৰগ্ৰাউণ্ড প্ৰিজিয়ন ডানজিয়ন ৱৰ্ডটোৰ মিনিং কি মানে আণ্ডাৰগ্ৰাউণ্ড প্ৰিজিয়ন মানে আণ্ডাৰগ্ৰাউণ্ডত যোনবোৰ কেদ হৈ থাকে সেইটো কৈছে ডানজিয়ন বুলি এণ্ড স্কুৱেৰিম ৱৰ্ডটোৰ মিনিং হ'ল টুইষ্টিং এণ্ড 10th ষ্টেঞ্জা কি কৈছে শ্ব'জ কাৰেজ এণ্ড ফায়াৰচিনেছ এটেক্স দ্য পাইৰেট উইথ ডিটাৰমিনেশ্যন আমাৰ যোনবোৰ মেইন হিৰো যোনবোৰক ইমান ভয়ানক ভয় পাদুৰা বুলি মাতিছিল এতিয়া মেইন হিৰোয়ে কি কৰিলে এণ্ট্ৰি ল'লে কোনে আমাৰ ড্ৰেগনে যোনক মানে তাক মানে কৰ্ডলি কাষ্টাৰ্ড বুলি মাতিছিলে এতিয়াই তাই পাইৰেটৰ লগত ফাইট কৰিছে এই 10th ষ্টেঞ্জাৰটোত আমি এতিয়া গম পাইছোঁ যে সি কাৰ্ড নহয় সি একচুৱেলি ব্ৰেভ লাইক এ হিৰো এতিয়া আমি নেক্সট ষ্টেঞ্জাৰলৈ মুভ অন কৰোঁ কি কৈছে দ্য পাইৰেট গেপ এট বেলিণ্ডাছ ড্ৰেগন দ্য পাইৰেটে কি কৰিলে গেপ মানে উইথ এ মানে খোলা মুখ দেখিছে কাক দেখিছে বেলিণ্ডাছ ড্ৰেগন আৰে এইটো ঘৰত এটা ড্ৰেগনো আছে এণ্ড গল্পড চাম ড্ৰগ ফ্ৰম হিজ পকেট ফ্লেগন মানে সি ড্ৰিংক কৰিলে তাৰ এটা সৰু পকেটৰ পৰা এটা ড্ৰিংকৰ বটল লৈ সি ড্ৰিংক কৰিলে হি ফায়াৰ্ড 2 bullets বাট দে ডিডন্ট হিট মানে কি কৰিছে সি মানে পিস্তল ওলাই হিট কৰিলে ড্ৰেগনত বাট সেইটো লগা নাই এণ্ড কাষ্টাৰ্ড গ'বল্ড হিম এভৰি বিট এণ্ড কাষ্টাৰ্ডে কি কৰিলে গ'বল্ড মানে ইট হিম এভৰি বিট মানে খালে এভৰি বিট
গবল ৱৰ্ডটোৰ মিনিং হৈছে যে টু ইট সামথিং নইজলি এণ্ড কুইকলি। এইটো 11th ষ্টেণ্ডাৰ্ড কি কৈছে যে গেপ মানে কি ষ্টেয়াৰ উইথ অপেন মাউথ অপেন, দেন ফ্লেগেন মানে কি স্মল বটল, এণ্ড গবল মানে টু ইট সামথিং নইজলি এণ্ড কুইকলি। এইটো আছিল 11th ষ্টেণ্ডাৰ্ডৰ মিনিংটো। এণ্ড নেক্সট ষ্টেণ্ডাৰ্ড কি কৈছে বেলিণ্ডা এম্ব্ৰেছড হিম, মাষ্টাৰ লিকড হিম। মাষ্টাৰে কি কৰি লিক কৰিলে, কাক লিক কৰিলে? ড্ৰেগনাক। নো ওৱান মৰ্ড হিজ ফৰ হিজ পাইৰেট ভিক্টিম। কোনে দুখ কৰা নাই যে আমাৰ ড্ৰেগনে, আমাৰ যোনটো মেইন হিৰোৱে তাক ভিলেনটোক মাৰিলে, মানে পাইৰেটক মাৰিলে, কোনো দুখ কৰা নাই। মানে সকলোৱে মানে খুব বেছি আনন্দিত যে সেই পাইৰেটটো মৰিল ফাইনেলি। এণ্ড ইংক এণ্ড ব্লিংক ইন গ্লি ডিড গাইডেড এৰাউণ্ড দ্য ড্ৰেগন দে এট দ্য পাইৰেট। মানে যেনেকৈ আমাৰ ড্ৰেগনে পাইৰেটক খাই পেলালে। ইয়াতে গাইডেড ৱৰ্ডটোৰ মিনিং কি? স্পিন এণ্ড ডান্স, টু মুভ এৰাউণ্ড এণ্ড স্পিন এণ্ড ডান্স, মানে ঘূৰি ঘূৰি নাচে। এণ্ড কি কৈছে বাট প্ৰেজেণ্টলি আপ স্পক লিটিল ডগ মাষ্টাৰ্ড। মানে কোনে স্পক কৰিলে? লিটিল ডগ মাষ্টাৰ্ডে। মাষ্টাৰ্ডে এটা কথা ক'লে, আই হেভ বিন টুৱাইচ এজ ব্ৰেভ ইফ আই হেডেণ্ট বিন ফ্লাষ্ট। এণ্ড আপ স্পক ইংক এণ্ড আপ স্পক ব্লিংক, মানে ইংক আৰু ব্লিংকেও মানে স্পক কৰিলে এতিয়া। উই হেভ বিন 3 times এজ ব্ৰেভ উইথ হিং। আমি 3 গুণা তাতকৈ বেছি মানে সাহসী আছিলোঁ। এণ্ড কাষ্টাৰ্ড ছেড আই কোৱাইট এগ্ৰী। মানে কাষ্টাৰ্ডে কি ক'লে? হয় হয় নিশ্চয় তোমালোকে ঠিকে কৈছা, মই এগ্ৰী কৰিলোঁ তোমালোকৰ কথাত। ডেট এভৰিবডি ইজ ব্ৰেভাৰ দেন মি। ইয়াতে চোৱা তোমালোকে যে আমাৰ ড্ৰেগনক ইমান বেছি হিউমিলেট কৰিছে, টন্ট কৰিছে, টিজ কৰিছে, নিচা দেখাইছে যে তুমি এটা দৰ্পক, ভয় পাদুৰা, তোমাৰ কোনো কাম নাই, তোমাৰ এটা ছেফ কেজ লাগে ফৰ ছেফটি। বাট ইহঁতে ভয়তে পাৰটো চাই ইংক, মাষ্টাৰ্ড, বেলিণ্ডা সকলোৱে পলাই গ'ল। তথাপি ই আহি কৈছে নহয় তোমাতকৈ মই বেছি সাহসী আছিলোঁ। তথাপিও আমাৰ মানে যোনটো মেইন হিৰো ড্ৰেগনে মানে ই কৰা নাই যে নহয় তোমালোকে ডিছএগ্ৰী কৰা নাই। হয় হয় সি এগ্ৰী কৰিলে যে হয় হয় তোমালোকে মোতকৈ বেছি মানে সাহসী হৈ আছিলা। হয় মই এগ্ৰী কৰিছোঁ। চোৱা ড্ৰেগনটো কিমান বেছি ভাল আছিল। ইয়াতে 13th ষ্টেণ্ডাৰ্ড নাম্বাৰ 2 ফ্লাষ্টাৰ্ড ৱৰ্ডটোলৈ মিন কৰা। ফ্লাষ্টাৰ্ড ৱৰ্ডটোৰ মিনিং কি? অভাৰহুইমড এণ্ড কনফিউজ। হি ৱাজ অভাৰহুইমড। হু? মাষ্টাৰ্ড কৈছিল না যে আই হেভ বিন টুৱাইচ এজ ব্ৰেভ I hadn't been flustered. কোনে? আমাৰ মাষ্টাৰ্ডে। And 13th stanza কি ডিনোট কৰিছে? Shows modesty and humble nature, doesn't boast and his bravery humility. আমাৰ modesty দেখাইছে and humble nature দেখাইছে। কাক দেখাইছে? এই ড্ৰেগনে। যে হয় সি এগ্ৰী কৰিলে হয় তোমালোকে মোতকৈ বেছি সাহসী আছিলা। ইয়াতে কি কৈছে লাষ্ট টু ষ্টেণ্ডাৰ্ড ছেকেণ্ড লাষ্ট ষ্টেণ্ডাৰ্ডলৈ মন কৰা যে বেলিণ্ডা ষ্টিল লিভছ ইন হাৰ লিটিল হোৱাইট হাউচ। বেলিণ্ডা ক'ত এতিয়াও লিভ কৰি আছে? ইন হাৰ হোৱাইট হাউচ উইথ হাৰ লিটিল ব্লেক কিটেন এণ্ড হাৰ লিটিল গ্ৰে মাউচ এণ্ড হাৰ লিটিল য়েল্ল ডগ এণ্ড হাৰ লিটিল ৰেড ৱেগন এণ্ড এ ৰিয়েলিঅ' ট্ৰুলিঅ' লিটিল পেট ড্ৰেগন। কাৰ লগত? পেট ড্ৰেগনৰ লগত। এণ্ড ছেকেণ্ড লাষ্ট Belinda is as brave as barrel full of beers and ink and blink chase lion down the stairs. Mustard is as brave as a tiger in a rage, but Custard keeps crying for a nice safe cage. Yate first stanza and fourth stanza to আকৌ repeat হৈছে last two lineত, কাৰণ কি কৈছে আকৌ সেই সিনাৰিটো ঘূৰি আহিছে যে পাইৰেটটো মাৰাৰ পিছতো তথাপিও মানে he cried for a nice safe cage. কোনে ক্ৰাই কৰি আছে? আমাৰ মেইন হিৰোৱে ড্ৰেগনে, যে মোক এটা কেছ লাগে বুলি। তো এইটোৱে আছিল তোমাৰ পয়েম, এটা পেৰডি বেলেট। সো আশা কৰিছোঁ তোমালোকে বুজি পালা এই পয়েমটো। আৰু লিখিছে কোনে এই পয়েমটো? ৰিটেন বাই অগডেন নেশ। তোমালোকৰ কবি অগডেন নেশ। এয়াই আছিল তোমালোকৰ পয়েম দ্য টেল অফ কাষ্টাৰ্ড দ্য ড্ৰেগন। আশা কৰিলোঁ তোমালোকে বুজি পালা। কিবা কুৱেশ্যন থাকিলে তোমালোকে কমেণ্ট বক্সত জনাবা, আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিবা, শ্বেয়াৰ কৰিবা, আৰু চেনেলটোলৈ নতুন আহিলে ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ এণ্ড ছাবস্ক্ৰাইব ফৰ মোৰ আপডেটছ।